নমস্কাৰ টাইম ইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। চুবুৰীয়া ৰাজ্য মেঘালয়ত ভূমিকম্পৰ কম্পন অনুভূত হ'ল পুৱতি নিশা। ৰিক্টাৰ স্কেলত 3.4 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে চুবুৰীয়া ৰাজ্যখন। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। মেঘালয়ত ভূঁইকপ, পুৱতি নিশা ভূঁইকপে জোকাৰি গ'ল চুবুৰীয়া ৰাজ্য মেঘালয়। ৰিক্টাৰ স্কেলত ইয়াৰ প্ৰাবল্য আছিল 3.4 মেগনিটিউড। 3.4 মেগনিটিউড কম্পনত এই কম্পন অনুভূত হ'ল। পুৱতি নিশা 3:46 মেঘালয়ত ভূঁইকপৰ কম্পন অনুভূত হ'ল। 5 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ উৎপত্তি বুলি ইতিমধ্যে প্ৰাথমিকভাৱে ঠাৱৰ কৰা পৰিলক্ষিত হৈছে। মেঘালয়ৰ টুৰাত প্ৰচণ্ড কম্পন অনুভূত হ'ল। ইয়াৰ অভিকেন্দ্ৰ মেঘালয়ৰ টুৰা বুলি জানিব পৰা গৈছে। টুৰাৰ 37 কিলোমিটাৰ দূৰত ভূমিকেন্দ্ৰৰ অভিকেন্দ্ৰ আৰু ভূগৰ্ভৰ 5 কিলোমিটাৰ নিলগতেই এই ভূমিকেন্দ্ৰৰ অভিকেন্দ্ৰ বুলি প্ৰাথমিকভাৱে ঠাৱৰ কৰিছে নেশ্যনেল ছেছমলজি ৰিপৰ্টে। ডাঙৰ খবৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। মেঘালয়ৰ টুৰাত প্ৰচণ্ড কম্পন, 3.4 মেগনিটিউড বুলি জানিব পৰা গৈছে ৰিক্টাৰ স্কেলত প্ৰাবল্য ইষ্ট গাৰো হিলছত। ইতিমধ্যেই ইয়াৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে। টুৰাৰ পৰা 37 কিলোমিটাৰ নিলগত ভূমিকেন্দ্ৰৰ অভিকেন্দ্ৰ আৰু ভূমিকম্পৰ অভিকেন্দ্ৰ ইতিমধ্যেই ভূগৰ্ভৰ 5 কিলোমিটাৰ তলত বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু নেশ্যনেল ছেছমলজি ৰিপৰ্টে ইতিমধ্যে প্ৰাথমিকভাৱে এই খবৰ আগবঢ়াইছে। এই দৃশ্যাংশ, এই বিশেষ ৰিপৰ্ট টাইম ইটৰ দৰ্শকসকলক দেখুৱাইছোঁ। সোঁফালৰ স্ক্ৰীণত এখন বিশেষ মেপ দেখুৱাইছোঁ। এই মেপখনলৈ মন কৰক, য'ত অসমৰ চুবুৰীয়া ৰাজ্য মেঘালয়ৰ টুৰাৰ পৰা 37 কিলোমিটাৰ নিলগত এই ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে। আৰু ভূগৰ্ভৰ পৰা 5 কিলোমিটাৰ গৰ্ভত ভূমিকম্পৰ কম্পন অনুভূত হোৱাৰ খবৰ আহি পৰিছে।